ধুমুহাতো লৰচৰ নকৰা বৃক্ষৰ দৰে আছিল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। এই বৃক্ষৰ ছাঁ লাভ কৰিবলৈ সক্ষম হোৱা অসমৰ ভ্ৰাম্যমান নাট্যশিল্পক চালুকীয়া অৱস্থাৰ পৰা আনি এক সুকীয়া মাত্ৰা আৰু গতি প্ৰদান কৰাত তেখেতৰ অৱদান আছিল অপৰিসীম। ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই কৈছিল, নাটক, চিনেমা, গল্প এই সকলোবোৰ একেটা পৰিয়ালৰে সদস্য। ইহঁত একেটা কম্পাৰ্টমেণ্টত বেলেগ বেলেগ কোঠাত থাকিলেও অহা যোৱা কৰিবৰ বাবে দুৱাৰ খোলা থাকে। অৱশ্যে চিনেমাৰ পৰ্দা সন্মুখত ৰাখি গল্প লিখা নাছিল বুলি তেখেতে নিজেই কৈছে। তেখেতে সাধাৰণ একোটা ঘটনাকে যিদৰে শৈল্পিক সাজ পিন্ধাইছিল, সেয়া তেখেতৰ দৰে স্ৰষ্টাৰ দ্বাৰাহে সম্ভৱ। 1977 চনত নিৰ্মিত কলা বগা ছবি সন্ধ্যাৰাগৰ যোগেদি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই চেলুলয়েডৰ পৃথিৱীত পৰিচালক ৰূপে আত্মপ্ৰকাশ কৰিছিল। আমি ৰাতি গেট বনাই মৰিছো আৰু এওঁলোকে আৰামত তম্বু তৰি শুই আছে। ৰবা, বিচনাৰ তলত দুটাকে এটম বম ফুটাই দিম এতিয়া। উঠিব লাগে, উঠিব লাগে, আমাক আধা তেজপাত দিয়া চাহ কৰি দিব লাগে। অকণমান উঠচোন, ল'ৰাকেইটাক চাহ অকণমান কৰি দে, বৰ কষ্ট কৰিছে বেচেৰাহঁতে। যাচোন, ঠাকুৰহঁতেতো কাম কৰিয়ে আছে, ল'ৰা কেইটা আছে চাই ল'বি। একেৰাহে মাংস খাই লৈ সুধিছ ছাগলীটো খাচি নে পঠা, বীৰেণ ভাই ভালকৈ ধৰিবি পঠা, বীৰেণ ভাই ভালকৈ ধৰিবি। যমুনাৰ পাৰতে কথাটো যে কৈছিলা তাতে হৃদয়তে কথা, বীৰেণ ভাই ভালকৈ ধৰিবি পঠা, বীৰেণ ভাই ভালকৈ ধৰিবি পঠা। বাইদেউৰ বা নামটো কি? নামৰ কি দৰকাৰ? বাইদেউ আমালৈ খানা আনিছে, সেইকাৰণে বাইদেউৰ নাম অন্নপূৰ্ণা। বাইদেউ এতিয়া আমাক পৰিৱেশন কৰিব। অতি মৃদুভাষী, অমায়িক স্বভাৱৰ ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই নিজৰ জীৱনত কেতিয়াও অন্যায়ৰ সৈতে আপোচ কৰা নাছিল। তেখেত আছিল স্থিতপ্ৰজ্ঞ, ভাষাৰ ওপৰত আছিল তেখেতৰ অগাধ দখল। তেখেতৰ কলমেৰে যেতিয়া প্ৰতিবাদৰ ভাষা নিগৰি আহিছিল, তেতিয়াই সামাজিক চেতনাক জোকাৰি গৈছিল। তাৰ উৎকৃষ্ট উদাহৰণ হৈছে অগ্নিস্নান। কথাবোৰ সঁচা নে মিছা? কি কথা? আইলিন বাইদেউ কোৱা কথা? এইটো কথা ঘৰতে নুসুধিলে কিয়? মই সুধিছো, কথাবোৰ সঁচা নে মিছা? সঁচা। কেনেকৈ? সেইকাৰণেই কৈছো, এইবোৰ কথা ঘৰত সকলোৰে আগত পাতিব লাগে। মই আপোনাৰ ঘৈণী, আপোনাৰ চাৰিটা ল'ৰা ছোৱালী আছিল, এতিয়া পাঁচটা হ'ল। শেষৰ কেঁচুৱাটোৰ মাক মই নহওঁ, এতিয়া ছটা হ'ব। এইটোৰ বাপেক আপুনি নহয়, কিন্তু সকলোৱে জানিব আমি মিলেৰে আছো। মোকো আপুনি ঘৈণীয়েক বুলি লৈ আছে, ভালহে কথা। নহ'লে মানুহে আকৌ ভাবিব আপুনি মোক একে ঘৰতে থাকিও এৰিলে, এতিয়া আৰু আপোনাক সেই বদনাম নিদিয়ে। মোৰ সদনাম বদনামৰ কথা ভাবিব নালাগে, এদিনো ওচৰ চাপিবলৈ দিয়া নাই। তেনেহ'লে কেনেকৈ কওকগৈ? আপুনি এদিনো মোক কাষ চাপা নাই বুলি কবলৈ সাহ আছে যদি কৈ ফুৰক গৈ, সকলোকে কৈ ফুৰক গৈ। নকয়গৈ কিয়? কিৰণক নকয় কিয়? কিয় কল ঘৰলৈ মাতি আনি লুকুৱাই লুকুৱাই কথা শুনিছে? মানুহবোৰৰ কথাটো কৈ দিলেতো সকলোৱে মোক লেই লেচে লেচে কৰিব, কাহৰি সকলোৱে নোখোৱা কৰিব। মইতো সেইবোৰলৈ ভয় কৰা নাই, আপুনি কিয় ভয় কৰিছে? দেউতিলাল, কল কিয় বন্ধ হৈছে? কি হৈছে চোৱা আৰু সোনকালে চলাই দিবলৈ কোৱা। মই তোক কল ঘৰৰ মেচিনত সোমোৱাই তোক পিহি পেলাম। এটা কথা মই কৈ থওঁ, দৰকাৰ হলে মই নিজে সদৰি কৰিম, কিন্তু মানুহটো কোন এইটো কথা সোধাৰ সাহ মই আপোনাক কেতিয়াও হবলৈ নিদিম। এইটো কথা মনত ৰাখিব, মই এটা মানুহৰ লগত লুকুৱাই লুকুৱাই সদায় লেতেৰা হৈ থাকিব পাৰিলোঁ, কিন্তু মোক সেইটো নালাগে। মোক আপোনাক দেখুৱাবলৈ এটা প্ৰমাণ লাগে আৰু তাৰপিছত আকৌ চাফা হৈ থাকিবলৈ লাগে। ঠিক তাকে মই কৰিলোঁ। আপোনাৰ হাতী আছিল, ঢোল লগৰ আছিল, সেইকাৰণে আপুনি এজনী মানুহ মোৰ আগত আনি থবহি পাৰে, তাইক মোৰ আগতে কেঁচুৱাৰ মাত কৰিব পাৰে। মোৰ সেইবোৰ নাই, সেইবোৰ নোহোৱাকৈ মই কি কৰিব পাৰো কৰিলো। কথাটো একেটাই, এতিয়া কিমান সহিব পাৰে সহি থাকক, তিল তিলকৈ কথাবোৰ বুজক,
কিন্তু মই অকলে কিয় শুই থাকিম? শুই থাকিলে মোৰ কি লাভ হ'ব? শুই শুই মই মৰি থাকিম, স্বৰ্গলৈ যাম, সীতা সাবিত্ৰী হ'ম। কি পাপৰ কাৰণে মই নৰকৰ যন্ত্ৰণা ভুগিলো? আই গোপায়ে সীতা সাবিত্ৰী হবলৈ কৈ পঠিয়াইছিল, তেনেকুৱা হব নোৱাৰিলেও মই ধৰ্মত আছিলো। 11 বছৰে মই বহুত সহ্য কৰি আপুনি ভাল পোৱা কামকে কৰিলো, কিন্তু কথা নাই বতৰা নাই, দম দমকৈ গাভৰু ছোৱালী এজনী আনি আপুনি মোৰ আগতে, মোৰ 4টাকৈ ল'ৰা ছোৱালীৰ আগতে আগত শুবলৈ ল'লে। তাৰ পাছতো মই সীতা সাবিত্ৰী হ'ম, আপোনাৰ ভৰি ধূলি শিলত লৈ মই ধৰ্ম কৰিম। সীতা হবলৈ হলে ৰামো থাকিব লাগে, তেহে। সমাজৰ দুৰ্নীতিক ডক্টৰ শইকীয়াই কেতিয়াও প্ৰশ্ৰয় নিদিছিল। হাজাৰ প্ৰলোভনৰ মাজতো দুৰ্নীতিৰ পৰা মুক্ত হৈ থকাটো সম্ভৱ, আৰু দুৰ্নীতিমুক্ত দৰিদ্ৰ হৈ থকাত এক অনিৰ্বচনীয় আনন্দ আছে। দুৰ্নীতি অন্যায় অবিচাৰৰ বিৰুদ্ধে তেখেতৰ যি সবল স্থিতি, তেখেতৰ যি আপোচবিহীন চাৰিত্ৰিক সত্তা, সেয়া দৰ্শকে বিচাৰি পায় দীনবন্ধুৰ লেখীয়া চৰিত্ৰসমূহৰ মাজেৰে। এতিয়াও ৰৈ আছা? নাই, ৰৈ থকা নাই, আকৌ আহিছো। কিয়? মইতো কৈছোৱেই, মই এনেকৈ একো নলওঁ। আপুনি কৈছে, কিন্তু কোনে বিশ্বাস কৰিব? তুমিতো বিশ্বাস কৰিবা। নকৰো। আপোনাৰ পিয়নটোৱে আপোনাৰ মেজৰ কাগজখন সেইটো ৰুমলৈ চহী কৰাবলৈ নিলে 5 টকা লয়। সি মানুহক কয় সেই 5 টকা সি আপোনাক দিয়ে। আজিও মোৰ পৰা 1000 টকা নোলোৱাৰ বাবে মই আপোনাক সৎ বুলি ভাবিমনে? নাভাবো। মই কৈ ফুৰিম আনৰ পৰা 2000 টকা খাই আপুনি মোৰ আগত সৎ হৈ দেখুৱাইছে। চাৰিওফালে এনেকৈ চলি আছে, এনেকুৱা মানুহে বেৰি আছে কাৰণে আপুনি সৎ মানুহ বুলি কোনো বিশ্বাস নকৰে। এনেকুৱা অৱস্থাত সৎ হৈ থাকি আপোনাৰ কি লাভ? সেইটো নকব, বিশ্বাস কৰা নকৰা তোমালোকৰ কথা, কিন্তু সৎ হৈ থাকি কি লাভ, সেই প্ৰশ্ন মোক নুসুধিবা। চাহ খোৱা। কথাবোৰ কেনেকুৱা হৈছে ভাবকচোন দাদা। এটা অন্যায় কাম কৰিবলৈ ককায়েকে ভায়েকক পঠিয়াইছে, আৰু ভায়েকে নিজৰ দেউতাকৰ বয়সী এজন মানুহক ঘোষ দিবলৈ লাজ কৰা নাই। কি কৰিবা আৰু, তলৰ পৰা ওপৰলৈকেতো এনেকৈয়ে চলি আছে। বুজিছো, কিন্তু যিটো বেয়া কথা সেইটো বেয়াই। মই যদি এইবোৰৰ পৰা আঁতৰি থাকিব খোজো, মোক কিয় প্ৰশ্ন কৰিব যে এনেকৈ থাকি কি লাভ?